আমি কৰিবলৈ লৈছোঁ এডাংশ আকাৰৰ সমীকৰণ এটো কি হয় চোৱা অক্ষডাল লৈ ললোঁ মই আমাৰ সমতলখন x ৰে সমতলখন আৰু ইয়াত মই এটা লাইন বনাই দিলোঁ লাইনডাল কাটি দিছে কোট ইয়াত এটা পইণ্ট কাটিছে এটা পইণ্ট কৰিছে সে এটো টু পইণ্ট ইয়াৰ পৰা ইয়ালৈ মই এ লৈ লওঁ এই লেংথটো হৈছে মোৰ এ আৰু এই লেংথটো যদি মই বি লৈ লওঁ এটো অৰিজিন মোৰ কাৰণে তো এইটো হৈ গল যে বি এটা পইণ্ট জিৰ কমা বি অৰ্থাৎ এক্স এক্স ডেছ এক্সিছক আৰু ৱাই ৱাই ডেছ এক্সিচক এই লাইনডালে এডাল যদি লাইন এল বুলি কওঁ মই এই লাইনডালে দুটা পইণ্টত ইণ্টাৰচেক্ট কৰিছে এক্স এক্স এক্সিচক ইয়াত কৰিছে এ এজ স্মল এজ জিৰ' আৰু বিট কাটিছে কৰিছে কাটিছে জিৰ' বি পইণ্ট কাটিছে নহয় চ' এইটোৱে এতিয়া এই ৰেখাডালৰ যদি সমীকৰণ আমি উলিয়াবলৈ যাওঁ এতিয়া কি কিহৰ সহায় ল'ব পাৰোঁ দুটা বিন্দুৰ মাজেৰে যোৱা ৰেখাৰ মানে সমীকৰণৰ সহায় ল'ব পাৰোঁ দুটা বিন্দুৰ মাজেৰে যোৱা এটা বিন্দুকেইটা আমি কি কৰোঁ যে লৈ লওঁ যদি এইটো এক্স ওৱান ইকুৱেল এ আৰু ৱাই ওৱান ইকুৱেল জিৰ' মোৰ তেনেকৈ এক্স টু ইকুৱেল জিৰ' আৰু ৱাই টু ইকুৱেল যদি মই বি লৈ লওঁ এইটোত কি আছিল দুটা বিন্দুৰ মাজেৰে যোৱা ৰেখাৰ সমীকৰণ কি আছিলে ৱাই মাইনাছ ৱাই ওৱান ডিভাইড টু ৱাই টু মাইনাছ ৱাই ওৱান এক্স টু মাইনাছ এক্স ওৱান ডিভাইড টু এক্স মাইনাছ এক্স ওৱান এনেকুৱা আছিলে ইয়াত যদি মই ভেলো পাতি দিওঁ ৱাই মাইনাছ ৱাই ওৱানত কি কৰিম জিৰ' পাতি দিলোঁ আৰু ৱাই টুত বি ৱাই ওৱানত জিৰ' তাৰপিছত এক্স টুত মই জিৰ' পাতিলোঁ আৰু এক্স ওৱানত মই এ পাতিলোঁ তেনেকৈ এক্স মাইনাছ এক্স ওৱানত এ পাতি দিলোঁ তো এইটো ওলাই গ'ল মোৰ ৱাই

এক্স বাই এ প্লাছ ৱাই বাই বি আৰু এইটো এইফালে ৰাখি থ'লে এ বাই এ মানে হৈ গ'ল মোৰ ওৱান গতিকে এক্সপ্ৰেচনটো ওলাই গ'ল মোৰ কি এক্স বাই এ প্লাছ ৱাই বাই বি ইকুৱেল ওৱান আৰু এইটোৱে হৈ গ'ল মোৰ যিটো ইণ্টাৰচেপ্ট ফৰ্মৰ ইকুৱেশ্যন চেদাংশ আকাৰীকৰণ অৰ্থাৎ এই এ আৰু বি কি বুলি কোৱা হয় এইটোক কোৱা হয় এই পৰ্চনটোক কোৱা হয় মোৰ এক্স ইণ্টাৰচেপ্ট বা এক্স ছেদাংশ আৰু এইটোক কোৱা হয় মোৰ ৱাই ইণ্টাৰচেপ্ট বা ৱাই চেদাংশ ইংৰাজীত ক'ব ৱাই ইণ্টাৰছেট এই প'ৰ্চনটো বি ইজ দ্য ৱাই ইণ্টাৰচেট এণ্ড এক্স ইজ দ্য এ ইজ দ্য এক্স ইণ্টাৰচেট গতিকে যদি আমাক কটাকটি কৰা বিন্দুকেইটা দিয়া থাকে তেতিয়াহ'লে আমি অতি সহজে ষ্ট্ৰেট লাইনডালে ইকুৱেশ্যনটো এনেকৈ উলিয়াব পাৰোঁ এক্স বাই এইট প্লাছ ৱাই বাই বি ইকুৱেল মনত ৰাখিবা এক্সৰ কোনো সহজ নাই কোনো এক্স অকলশৰীয়াকৈ আছে ৱাইৰ কোনো সহজ নাই ৱাই অকলশৰীয়াকৈ আছে তলতহে সংখ্যা আছে এই কথাটো কিন্তু পিছত দৰকাৰ হ'ব ইকুৱেশ্যন কুৱেশ্যন কৰোঁতে এক্সৰ লগত যদি কিবা সহজ থাকে সি কি ফৰ্মলৈ যোৱা নাই ইণ্টাৰচেক ফৰ্মলৈ যোৱাই নাই এক্স অকল থাকিব লাগিব ৱাই অকল থাকিব লাগিব মাজত প্লাছ থাকিলেই হ'ল মাইনাছ থাকিলেও সেইটো প্লাছ আৰু ইণ্টু মাইনাছ হৈ যাব আৰু ওপৰত যিটো থাকিব সেইটো তলত আহি যাব আচলতে তলত এটা কনষ্টেণ্ট থাকিব আৰু ইফালে কিন্তু মাইনাছ ওৱানলৈ নহ'ব প্লাছ ওৱান এইটো মনত ৰাখিব লাগিব এক্স বাই এ প্লাছ ৱাই বাই বি ইকুৱেল ওৱান এইটো ফৰ্মত যদি একজেক্টলি আমি এক্সপ্ৰেছ কৰিব পাৰোঁ সেইটো হৈ গ'ল আমাৰ কাৰণে ইণ্টাৰচেক ফৰ্মৰ ইকুৱেচন ইয়াৰ এটা এক্সাম্পল কৰি চাম অঁ কিতাপত তোমালোকৰ উদাহৰণ দিয়া আছে যে এডাল ৰেখাই এক্স সংখ্যক মাইনাছ থ্ৰী জিৰ' আর ওয়াই অখক জিরো ফোর বিন্দুত কাটিছে গিয়ে সেই রেখাডালের সমীকরণ উলিয়াব লাগে এই বা এ আমার পয়েন্ট এই বি পয়ার সমীকরণ উলিয়াব লাগে ইয়াত কি অতি সহজে উলিয়াব এ টরপাড়া এই যে প্রথমে এর মান এই এ কমা জিরো ফর্মত আছে আর জিরো কমা বি ফর্মত আছে গতকাল যদি আমি এটা কম্পেয়ার করে লো এ ইকুয়াল হয়ে গেল মোটামেনে মাইনাস থ্রি আর বি ইকল হয়ে গেল মোটে ফোর এক্সপ্রেশনটা আসলে এক্স বাই এ প্লাস ওয়াই বাই বি ইকুয়াল ওয়ান যদি ইয়াত মই ভেলু ভেলু ডাইৰেক্ট পাতি দিওঁ এক্স এৰ মানটো মাইনাছ থ্ৰী আৰু ৱাই বি ৰ মানটো ফ'ৰ এইটো ওৱান হৈ গ'ল ত' এইটো হৈ গ'ল ফ'ৰ মাইনাছ থ্ৰী মানে মাইনাছ টুৱেলভ এইটো হৈ গ'ল ফ'ৰ এক্স এইটো মাইনাছ থ্ৰী ৱাই ইকুৱেল টু ওৱান তাৰপিছত এইটো হৈ গ'ল ফ'ৰ এক্স মাইনাছ থ্ৰী ৱাই আৰু সিফালে হৈ গ'ল মাইনাছ টুৱেলভ চিম্প্লিফাই কৰোঁ আৰু অলপ ফ'ৰ এক্স মাইনাছ থ্ৰী ৱাই প্লাছ টুৱেলভ ইকুৱেল জিৰ' ত' এইটো হৈ গ'ল মোৰ কাৰ সমীকৰণ এ মাইনাছ থ্ৰী জিৰ' বা বি জিৰ' ফ'ৰ এই দুটা বিন্দুৰ মাজে যোৱা ৰেখাৰ সমীকৰণ বা শ্ল' ইণ্টাৰচেপ ফৰ্মৰ সহায়ত কৰিলোঁ ইণ্টাৰচেপ ফৰ্ম শ্ল' ইণ্টাৰচেপ নহয় ইণ্টাৰচেপ ফৰ্ম য'ত আমাৰ এক্স ইণ্টাৰচেপ হৈছে মাইনাছ থ্ৰী আৰু ৱাই ইণ্টাৰচেপ্ট হৈছে ফ'ৰ আমি ইয়াৰ পিছতে যিটো নৰ্মেল ফৰ্মৰ ইকুৱেশ্যন আছে সেইটো কৰি চাওঁ আহা